নিমিহতে নিচিহ্ন এটা বাসগৃহ। বাসগৃহটোত চলিছে হাতুৰাৰ কুক, চলিছে এস্কেভেটৰ। ধ্বংসস্তূপত পৰিণত হল চাবুৱাৰ বিধায়কৰ মৰমৰ বাসগৃহ। এইটো কোনো সাধাৰণ ব্যক্তিৰ ঘৰ নহয়, এইটো ৰাজ্যৰ এজন জনপ্ৰতিনিধিৰ বাসগৃহ। কিন্তু বাসগৃহটোত পৰিছে হাতুৰাৰ কুক, অহৰহ চলিছে এস্কেভেটৰ। এইটো চাবুৱাৰ বিধায়ক বিনোদ হাজৰিকাৰ বাসগৃহ। বিধায়কগৰাকীৰ নিৰ্দেশ মৰ্মে গৃহটো ভঙা হৈছে যদিও ইয়াৰ কাৰণ বেদনাদায়ক। সংশোধিত নাগৰিকত্ব আইনৰ প্ৰতিবাদত একাংশ দুষ্কৃতিকাৰীয়ে 12 ডিচেম্বৰৰ নিশা বিধায়কজনৰ বাসগৃহটোত অগ্নিসংযোগ কৰিছিল। সেই সময়ত বিধায়কজন পৰিয়ালসহ গুৱাহাটীত আছিল। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছিল যদিও ঘৰটোত বহু সম্পদ জুই লেলিহান কিখাত জাহ গৈছিল। তাৰিখৰ দিনাখন 12 ডিচেম্বৰ দিনাখন কি হ'ল, চাবুৱাৰ ফালৰ পৰা আহিলে এইখিনি মানে প্ৰচেষণ কৰি মেলি আহিলে, আহি মেলি ইয়াত ঘৰৰ আগত ৰখিলে। ৰখাৰ পিছত বিধায়ক হ'লে গোটেই শিলাবৰ্ষণ কৰে, শিলাবৰ্ষণ কৰি মেলি ঘৰত আহি সোমাই আহি গোটেই ঘৰটো জ্বলাই দি আহিছিলে। হয়তো পৈতৃক সম্পত্তি নিঃশেষ হোৱাৰ মৰ্মবেদনাৰ এই দৃশ্য। জ্বলি ভস্মীভূত হোৱা বাসগৃহটোৰ পুৰণি স্মৃতিয়ে মনত আমনি দিব পাৰে বুলি বিধায়কজনৰ নিৰ্দেশ মৰ্মে ভাঙি পেলোৱা হ'ল মৰমৰ ঘৰখন। সম্প্ৰতি বিধায়ক বিনোদ হাজৰিকা পৰিয়ালসহ গুৱাহাটীত আছে যদিও ভৱিষ্যতে পৈতৃক ভূমিৰ স্থায়ী ঠিকনা হ'বনে সেয়া এতিয়াও থিৰাং হোৱা নাই বুলি জানিব পৰা গৈছে। চাবুৱাৰ পৰা জ্যোতিকা ফুকন, ৰিপৰ্ট প্ৰাগ নিউজ।